তো এক্সাইটেড নে আপুনি এক্সাইটেড নে তো মাস্টার মজিদ মজিদ স্যার হাই বলি কোয়া কোয়া তো মোর থার্ড ব্লগ তো সকলকে স্বাগতম জানাইছো আর ক্লাসৰ কাৰণে মাস্টাৰৰ মাস্টাৰ নে বিলাক আমাৰ ৰেডি হৈ আছে বৰ্তমান এফালে পাপু স্যাৰ কেনে ভালে ভাল বৰিয়া তো এই আমাৰ স্যাৰ আৰু ষ্টুডেন্ট বিলাকক লৈ আহিছো ওম প্ৰকাশ হাই বলি ক Hi, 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 hi. Guys, today I say 2 hours later. So guys, my corridor class. So I am here. I am outside. I am not doing anything. I am inside. Aru, sari zone. Sari ta remote class. Kori ase. More hoy gol. Bhal lagile class to kori. Kintu record se record kori bana pala. Hey, amar sara hi ase. Sar, sar, sar. Ketia hobo apunar. আপোনাৰ ক্লাছ কেতিয়া আছে আৰে একেবাৰে লাষ্ট একেবাৰে লাষ্ট আপোনাৰ ক্লাছ কেতিয়া আছে ক্লাছ ক্লাছ তই কেতিয়া মাষ্টৰ হবি মই আই এম নট ইন্টাৰেষ্টেড ইন মাষ্টৰ তোৰ হল ক্লাছ হোৱা নাই এফালে আই ব্লগ টুডে আই এম এ ব্লগাৰ গজব বেজতি হে তাৰ পাছত তোৰ ক্লাছ হল না বুকু কবি মোর তো মজা আসে লড়াবিলাকেও লড়া ছোৱালীবিলাকো খুব মজাকে রেসপন্সও দিছে ক্লাস ক্লাস করেও ভাল লাগিছে হেই লাস্টর রুমত মই তার না যাও বলে ভাবি আসিল অকল লড়া লড়া আসলে সমাজরেও সমাজরেও আপ কিন্তু মই মানে গই পেলে আকো ছোৱালীও আহি গলব হ্যাঁ মোর তাত 4 মিনিট মান থাকিছিলে মেম হতে বেলে মজিদর তার 1 মিনিটে থাকিছে বলে লাচিত ক্লাছ চলি আছে দেখাবলৈ ট্ৰাই কৰিম ৰ তো গাইজ ফাইনেলি আমাৰ ক্লাছ কৰি হেড হৈ গ'ল আৰু মেম আছে কাৰণে আমি অলপ লাহে লাহে কথা পাতি আছোঁ ইফালে পুষ্পা মম্মী আহি আছে তো সিহঁতৰ ক্লাছ কৰি হেড হৈ গ'ল আৰু 4 জনমান বাকী আছে তো সেয়া আমাৰ মেমহঁতে এক্সটাৰ্নেল লগত গৈ আছে চ' এক্সটাৰ্নেলেও চাই আছে কেনেকৈ ক্লাছ কৰিছে বুলি তো আমি বৰ্তমান ইয়াত আছোঁ তো ইয়াহাকা নাজাৰা দেখো খুচি তাৰা আজি পূৰা ৰট ওলাইছে মজিদ ভাই কি ক'ব গুৱাহাটী যাবৰ কাৰণে আমি কাপোৰ চাপোৰ ধুই দিব লাগিব পূৰা এক্সাইটেড আৰু ৰেডি হৈ আছোঁ আৰু ৰটটো দিলে ভাল হ'ল অঁ ৰটটো দিলে আৰু ভাল আমাৰ নহয় ৰদ দিলে মানে মোৰ কাপোৰ ধুবলগীয়া বহুত আছে তো চ' আজি ৰদ দিছে ৰদটো কি মই আজি কাপোৰ ধুই আহিছোঁ আৰু ধুলো কাপোৰবিলাক ৰাতিপুৱা বৰষুণ হৈছিলে কিন্তু এতিয়া ৰদটো দিছেগৈ সেইটো কাৰণে এক্সাইটেড হৈ আছোঁ তো গাইজ ক্লাছ ক্লাছ কৰি ভাল লাগিলে আৰু লাহে লাহে কথা পাতি আছোঁ কাৰণ ওচৰতে মেম আছে চ' অলপমান ফাষ্ট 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 ট্ৰাই কৰি আছোঁ ক্লাছ লাগে অলপ তো গাইজ এতিয়া নাই বোলে সেইকাৰণে মই ৰুমলৈকে যাওঁ আছে আমাৰ আইন আৰু কোনে তই গলি তই গলি আইন আছে ই আছে ই আছে হৈ গ'ল ন হৈ গ'ল আপোনাৰ ক্লাছ কেনেকুৱা হ'ল তো ইয়াতে ডিছকাশ্যন চলি আছে আমাৰ ডিপাৰ্টমেণ্টত আৰু এতিয়া আছে ওম প্ৰকাশ আৰু ইফালে ওম প্ৰকাশ ইফালে পাৰ্বতী এফালে আইন লিজা কৰিলে নেকি লিজাই নাই কৰা না আৰু 4 জনমান আছে ক্লাছ কৰিবৰ কাৰণে আৰু আমি বাকীখিনি ক্লাছ কৰিলোঁ তো এটা ডিপাৰ্টমেণ্টত বহি আমি লেকচাৰ পিটি আছোঁ সৌৰভ দাদা ক্লাছ কৰি আহিছে ক্লাছৰ পৰা তো ইয়াক সুধি লওঁ সৌৰভ ক্লাছ কেনেকুৱা ক্লাছ কেনেকুৱা ক্লাছ নতুন নতুন এটা যে আমি কথা গম পালো কেনেকে পঢ়াব লাগে ল'ৰা ছোৱালীবিলাকক ৱাও ভাল লাগিলে মানে থেংক ইউ শিক্ষক হ'বলৈ প্ৰেৰণা লাগিছে প্ৰেৰণা লাগিলে প্ৰেৰণা পাইছে আৰু ন তো সৌৰভে জাষ্ট ক্লাছৰ পৰা আহিছে আৰু ক্লাছ কৰি শেষ হৈ গ'লে আৰু খুব ভাল লাগিলে বুলি কৈছে নতুন অভিজ্ঞতা অলপ পাছতে আমাৰ ভাইবা হ'ব
তো চাই থাকক ভিডিওটো, এতিয়ালৈ এৰিছোঁ, বাই বাই।